নমস্কাৰ মৰমৰ ছাত্র ছাত্ৰীসকল, যিসকল ছাত্র ছাত্ৰীয়ে 2024 চনত মেট্ৰিক অথবা SSLC ফাইনেল এক্সাম দিব তেওঁলোকৰ কাৰণে আজি মই বিজ্ঞানৰ 10 নম্বৰ অধ্যায়টো লৈ আহিছো, পোহৰ প্ৰতিফলন আৰু প্ৰতিকৰণ। কাৰণ এইটো অধ্যায়ৰ পৰা আজি তোমালোকক মই কেইটামান প্ৰশ্নৰ উত্তৰ দেখুৱাই যাবলৈ চেষ্টা কৰিম, যিকেইটা প্ৰশ্নৰ উত্তৰ নেকি 2024 চনত মেট্ৰিক পৰীক্ষাত অহাৰ খুবেই সম্ভাৱনা আছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু এনেধৰণৰ নিতৌ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাহৰ টকা বেলখন বজাই ৰাখিবা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যদি স্ক্ৰীণত দেখিবলৈ পাইছা, যিটো তোমালোকে স্ক্ৰীণত দেখিবলৈ পাইছা, এইটো হৈছে বিজ্ঞানৰ 10 নম্বৰ অধ্যায় পোহৰ প্ৰতিফলন আৰু প্ৰতিকৰণ। এইটোৰ পৰা তোমালোকক আজি মই কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ দেখুৱাই যাম, তোমালোকে স্ক্ৰিপ্ট নকৰাকৈ চাই থাকা। ছাত্ৰ ছাত্ৰীসকল, এতিয়া চোৱা তোমালোকৰ আহি গৈছে প্ৰথম প্ৰশ্ন উত্তৰটো চোৱা। বাহন এখনৰ পিছলৈ চোৱা, উত্তল দাপোন এখনৰ ভাঁজ ব্যাসাৰ্ধ 3.00 মিটাৰ, দাপোনখনৰ পৰা 5.00 মিটাৰ দূৰত্বত থকা বাছ এখনৰ প্ৰতিবিম্বৰ স্থান, প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা। চ' দিয়া আছে সুন্দৰখিনি উত্তৰটো তোমালোকে চাই ল'বা। এয়া চোৱা তোমালোকৰ উত্তৰটো হৈছে এইটো, ইয়াৰ এনচাৰটো হ'ব এইটো। তোমালোকে বহীত লিখি ল'বা অথবা তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা, বহীত লিখি ল'বা, ইয়াৰ পৰা চাই চাই তোমালোকে ইয়াৰ উত্তৰটো সুন্দৰকৈ দিয়া আছে। এইফালে চোৱা, এইটো হৈছে 1 নম্বৰ কুৱেশ্যন আনচাৰ, বহুত দৰকাৰী প্ৰশ্ন উত্তৰ হয় এইটো, এইটো তোমালোকে শিকিবা। এয়া চোৱা, তাৰপিছত আহিছে 2 নম্বৰ, 15.0 চেণ্টিমিটাৰ ফকাছ দৈৰ্ঘ্যৰ অৱতল দাপোন এখনৰ সন্মুখত 25.0 চেণ্টিমিটাৰ দূৰত্বত 4.0 চেণ্টিমিটাৰ আকাৰ লক্ষ্যবস্তু এটা ৰখা হৈছে, স্পষ্ট প্ৰতিবিম্ব এটা পাবলৈ দাপোনখনৰ পৰা কিমান দূৰত্ব পৰ্দা এখন ৰাখিব লাগিব, প্ৰতিবিম্বৰ প্ৰকৃতি আৰু আকাৰ নিৰ্ণয় কৰা। চ' উত্তৰটো কিন্তু সুন্দৰকৈ দিয়া আছে, তোমালোকে বহীত লিখি ল'বা। এয়া চোৱা, উত্তৰটো মই সুন্দৰকৈ দেখুৱাই দি আছোঁ তোমালোকক। এয়া চোৱা, এইটো হৈছে 2 নম্বৰ প্ৰশ্ন উত্তৰ, সুন্দৰকৈ দিয়া আছে, তোমালোকে এইটো কৰিবা, বহুত দৰকাৰী প্ৰশ্ন হয়। এতিয়া আহিছে 3 নম্বৰ, 22 চেণ্টিমিটাৰ ভাঁজ ব্যাসাৰ্ধৰ উত্তল দাপোন এখনৰ ফকাছ দৈৰ্ঘ্য নিৰ্ণয় কৰা। ফকাছ দৈৰ্ঘ্য নিৰ্ণয় কৰিবলৈ কৈছে, বহুত দৰকাৰী হোৱা প্ৰশ্ন উত্তৰটো তোমালোকে চোৱা, ইয়াত দিয়া সুন্দৰকৈ দিয়া আছে। তাৰপিছত 4 নম্বৰ, গোলাকাৰ দাপোন এখনৰ ভাঁজ ব্যাসাৰ্ধ 20 চেণ্টিমিটাৰ, ইয়াৰ ফকাছ দৈৰ্ঘ্য কিমান হ'ব। এয়া চোৱা, ইয়াৰ উত্তৰটো সুন্দৰকৈ দিয়া আছে, 10 চেণ্টিমিটাৰ লাষ্টত ওলাইছে। তাৰপিছত কৈছে 15 চেণ্টিমিটাৰ ফকাছ দৈৰ্ঘ্যৰ উত্তল দাপোন এখনৰ পৰা 10 চেণ্টিমিটাৰ দূৰত্বত বস্তু এটা ৰখা হ'ল, প্ৰতিবিম্বৰ অৱস্থান আৰু প্ৰকৃতি নিৰ্ণয় কৰা। 2019 চনত মেট্ৰিক পৰীক্ষাত এবাৰ এইটো প্ৰশ্ন আহিছিলে। চ' উত্তৰটো তোমালোকে চাই ল'বা, সুন্দৰকৈ দিয়া আছে, তোমালোকে এইটো উত্তৰ মানে ভালদৰে শিকিবা আৰু বহীত লিখি থ'বা। এয়া চোৱা, এইটো তাৰপিছত আহি গৈছে 7 নম্বৰ, 18 চেণ্টিমিটাৰ ফকাছ দৈৰ্ঘ্যৰ অৱতল দাপোন এখনৰ সন্মুখত 27 চেণ্টিমিটাৰ দূৰত্বত 7 চেণ্টিমিটাৰ আকাৰ বস্তু এটা ৰখা হৈছে, দাপোনখনৰ পৰা কিমান দূৰত্বত পৰ্দা এখন ৰাখিলে তাত স্পষ্টকৈ গঠন হোৱা কৰা প্ৰতিবিম্ব এটা পোৱা যাব, প্ৰতিবিম্বৰ আকাৰ আৰু প্ৰকৃতি নিৰ্ণয় কৰা। 2020ত মেট্ৰিক পৰীক্ষাত এবাৰ এই প্ৰশ্নটো কাটিছিলে। উত্তৰটো কিন্তু আছে, তোমালোকে চাই লোৱা, এইখিনি হৈছে উত্তৰ। আমি জানো যে এয়া চোৱা, ইয়াত কিন্তু সুন্দৰকৈ উত্তৰটো দিয়া আছে, এইটো এয়া চোৱা, সুন্দৰকৈ দিয়া আছে উত্তৰটো, তোমালোকে চাই ল'বা। এয়া চোৱা, এইটো এতিয়া আহিছে তোমালোকৰ 8 নম্বৰ, 3 চেণ্টিমিটাৰ ভাঁজ ব্যাসাৰ্ধৰ উত্তল দাপোন এখনৰ সন্মুখত 5.0 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ লক্ষ্যবস্তু এটা 20 চেণ্টিমিটাৰ আঁতৰত ৰখা হ'ল, প্ৰতিবিম্ব অৱস্থান আৰু প্ৰতিবিম্বৰ প্ৰকৃতি নিৰ্ণয় কৰা। এনচাৰটো তোমালোকৰ দিয়া আছে, চাই ল'ব পাৰা তোমালোকে, বহীত লিখি ল'বা এইকেইটা, তোমালোকে স্ক্ৰীণশ্বট মাৰিলে তোমালোকৰ ভালদৰে মানে বুজি নাপাবা, বহীত লিখি লৈ পিছত তোমালোকে শিকিবা। এয়া চোৱা, সুন্দৰকৈ দিয়া আছে উত্তৰটো, তোমালোকে কৰি ল'বা। এয়া চোৱা, এইটো তাৰপিছত কিছুমান প্ৰশ্ন আহিছে, অৱতল দাপোনৰ মুখ্য ফকাছৰ সংখ্যা দিয়া। উত্তৰ, অৱতল দাপোনৰ প্ৰধান অক্ষৰ সমান্তৰালকৈ আপতিত পোহৰ ৰশ্মি দাপোনখনৰ পৰা প্ৰতিফলিত হৈ মুখ্য অক্ষৰ যি বিন্দুত অবিহাৰি হয় সেই বিন্দুকেই অৱতল দাপোন মুখ্য ফকাছ বুলি কোৱা হয়। তাৰপিছত তোমালোকে গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন কিয় পচন্দ কৰা হয়? উত্তৰটো হ'ব, সাধাৰণতে গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন ব্যৱহাৰ কৰা হয়। এনে দাপোন গাড়ীৰ দুয়ো কাষে লগোৱা হয় যাতে গাড়ী চালকে পিছফালৰ পৰা বাহন চাই নিৰাপদে গাড়ী চলাব পাৰে, সেইবাবে গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন পচন্দ কৰা হয়। তাৰপিছত তোমালোকৰ ইয়াত চোৱা, তলত দিয়া কোনটো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি, মৃত্তিকা, এনেধৰণৰ এই দুটা MCQ, তিনিটা MCQ আছে, তোমালোকে চাই ল'বা, বহুত দৰকাৰী হয় এইকেইটা।
তারপিছত আহিছে সমতল দাপন প্লাস ওয়ান বিবর্তন দিয়ে, ইয়ার অর্থ কি? উত্তর, সমতল দাপন প্লাস ওয়ান বিবর্তন দিয়ে ইয়ার অর্থ হল সমতল দাপন লক্ষ্যবস্তুর সমান আকার প্রতিবিম্ব গঠন করে, লগতে ইয়ার প্রতিবিম্বর দূরত্ব লক্ষ্যবস্তুর দূরত্বর সমান। এনে ধরনের পিছত গোলকীয় দাপন কাক কয়? যাব দাপনের প্রতিফলন পৃষ্ঠখনের মানে পৃষ্ঠখন গোলাকার থাকে তাকেই তাকে গোলকীয় দাপন বলে কোয়া হয়। তারপর তোমালে চা হীরার প্রতি হারাঙ্ক 2.42 ইয়ার এই উক্তিটোর অর্থ কি? উত্তর দিয়ে আছে চাপা। তারপর তোমালোকর আছে হীরার প্রতি হারাঙ্ক 2.42 এই উক্তিটোর অর্থ কি? ইয়াতো দিয়ে আছে হীরার প্রতি হারাঙ্ক বায়ু সাপেক্ষে 2.42, অর্থাৎ পোহর রশ্মি এটার বায়ুত পেগ আর হীরাত পেগর অনুপাত 2.42। এফালে পোহর বায়ুর পর 1.5 প্রতি হারাঙ্কর কাছর মাধ্যমলৈ প্রবেশ করেছে, কাছত পোহর ত্রুটি কিমান হব? সুন্দরকে উত্তর দিয়ে আছে, তোমালে করে লবা বহিত চা। তারপর তোমালোকর আরো একটা আছে লেন্সর ক্ষমতা কাক বোলে? উত্তর হব লেন্স এখনত আপতিত পোহরক অবিহারী উক্ত লেন্স বা অবিহারী অবতল লেন্স করবরা সামর্থ্যকে তার ক্ষমতা বোলে। ছাত্র ছাত্রী সকল, আজি দিবলগীয়া এই পোহর প্রতিফলন আর প্রতিসরণ অধ্যায়ের পর একটাই আসলে কমন প্রশ্ন, তোমালে এইকটা শিকি যাবা। আজিখিনিকে সমাপ্ত করলো, ধন্যবাদ।